আইতা তোমালোকৰ পূজা কৰি হৈছেনে এই ৰৌ তহঁত দুজনী ইমান উৎপাত কৰি আছো লাহে লাহে কৰিছোহে আকৌ এপদ দুপদকৈ বস্তুবোৰ গোটাই লৈছোঁহে এতিয়া আৰু সেই পূজাভাগ কৰি লওক তাৰপিছত পাৰ্থনাটো আপুনিয়ে ধৰিব মই অলপ চলপ পাহৰিয়ে গৈছো অ বয়সো হৈ আহিছে নহয় আপুনি যে কোনো কথাবোৰ কৈছে আৰু মোৰ মাতটো শুনিছে দেখোন কেনেকুৱা মই আৰু পাৰ্থনাটো কাব নোৱাৰো পা আপুনিয়ে ধৰিব দিয়ক আপুনি ডাঙৰ বুলি আৰু আপুনিয়ে প্ৰথম ধৰক হ'ব বাৰু দিয়ক তেনেহলে মই আৰম্ভণিটো কৰিম পিছে সেই আজি এই তুলসী তলত চাকি গছ ওলাই বৰ ভাল লাগিলে দেই মনটো ভাল লাগি গৈছে আগৰ দিনবোৰলৈ মনত পৰি গ'ল এতিয়া গাঁৱত থকা হলে সৰু সৰু ল'ৰা ছোৱালীবোৰ আহিলে হলে সেই পূজা খাবলৈ ইয়াত আৰু কোনো আহিব টাউনত সেইটো জ্ঞানী আপুনি ঠিকেই কৈছে এতিয়া আকৌ সেই টাউনত মাক বাপেকবোৰে ল'ৰা ছোৱালীবোৰক অকলে কেনে নপঠিয়াই নহয় কোনোবা ধৰিহে লৈ যাব যেন বুলি ভয়ে খায় হয় ইউ পিছে সেনেকুৱা আকৌ যুগটোৱে চলিছে নহয় ল'ৰা ছোৱালীক আকৌ অকলে কেনে উলিয়াই পঠাবই নোৱাৰি দেখোন সেই কীডনেপ কৰে কিবা হয় সেইবিলাক শুনিয়ে থাকো সেই নিউজে চিউজে পায়েই থাকো এতিয়া আৰু মাক বাপেককে সোনকালে কৰা আকৌ প্ৰসাদ কেতিয়া খাবলৈ পাম ন এই তোমালোকে কথা পাতি থাকিলে আজি পূজাভাগেই কৰা নহ'ব এই বিয়নিৰ লগত কথা পাতিলে কথাই শেষ নহয় ইটো পিছত সিটো ওলায়ে থাকে নহয় আমাৰ অতীতৰ কথা পাতিলে আৰু সেইবিলাক শেষ কৰিব নোৱাৰি আকৌ বিয়নী কৈছে আগতে আর তুলসী তল থাকি কলে একদম দিনপা তুলসী তল চল মুদম আজরি করে বলক বোল বোলক বি কথা পাতি বেশি দেরি করে নাথাকু নয়ক গই আছে নহয় সে ময়ে প্রথমে গাও বারো

বিয়নী সেই পাৰ্থনাটো গাই সামৰিলো সেই আকৌ এই মাজে মাজে পাহৰি যাওঁতে ইজনী সিজনীৰ লগত সেই গাঁৱে ভূঞেগৈ যে তেতিয়া আকৌ সেই গাই থকা হয় এতিয়া আকৌ বহুত দিন গোৱাই নাই নহয় এখাৰী দুখাৰী পাহৰি গৈছো মনত পেলাই এক নাই গাবলগীয়া হৈছে আগৰ পাৰ্থনাবোৰ এতিয়া সম্পূৰ্ণ মনত নাই নহয় মাজে মাজে এডোখৰ দুডোখৰহে মনত আছে সেই তেনেহলে এই পূজা ভাগ হলজিকা নেকি আৰু প্ৰসাদ খিনিকে আগবঢ়াই লব লাগে আৰু সেই সকলোকে বিদায় দিব লাগে ঠিকেই কৈছে বিলোৱা কামটো আপুনিয়ে কৰি দিয়ক সেই তুলসী মা মোৰ সকলোবোৰ ঠিক কৰি দিবা আৰু মোৰ জীৱনত বহুতো সমস্যা আহিছে নিবিৰৰ লগত হোৱা সমস্যাবোৰো ঠিক কৰি দিবা মই যাতে আকৌ মোৰ নিজৰ ঘৰখনলৈ ঘূৰি যাব পাৰোঁ প্ৰভু মোক চকু মেলি চাবা আৰু মোক একো নালাগে তোমাৰ পৰা হে ভগৱান তোমাৰ পৰানো মই কি খুজিম যিখিনি বিচাৰিছিলোঁ সকলোখিনিয়ে পালোঁ মোৰ হ'বলগীয়া মানুহজনো মই পালোঁ আৰু সেই হ'বলগীয়া ফেমিলিটো মোৰ বহুত ভাল শ্ৰীমন্তক ভালে কুশলে ৰাখিবা আৰু মোৰ মা দেউতাক সদায় ভালে কুশলে ৰাখিবা লগতে আমাৰ অহা মাহত হ'বলগীয়া বিয়াখনো যাতে সকলোবোৰ ভালে কুশলে হৈ যায় তুমি চকু মেলি চাবা আৰু প্ৰভু তোমাৰ আশীৰ্বাদ সদায় মোৰ ওপৰত ৰাখিবা অ' ছোৱালীকেইজনী তহঁত দুজনীয়ে পিছে সেই সেৱা কৰিলি নাই আকৌ সেনে এনেই থিয় হৈয়ে থাকিবি আইতা আমি ইয়াৰ পৰাই সেয়া কৰিলো দিয়া তোমালোকে চিন্তা কৰিব নালাগে দেই মই তহঁতৰ কাৰণেও প্ৰাৰ্থনা কৰি দিছোঁ বাৰু তহঁতৰো ভালেই হ'ব ভগৱানৰ কৃপাত হ'ব আইতা তুমি যে আমাৰ কাৰণেও প্ৰাৰ্থনা কৰিছা সেয়াই বহুত অই মাজনী আজি নহ'লে নিবিৰকো মাতি দিয়া আকৌ ইয়াতে লক্ষ্মী পূজা খাই যাবহি সি আকৌ ঘৰত অকলে কলে কি কৰিব তই দেখোন ইয়াতে আছি আইতা নিবি মানে নিবি আহিব নোৱাৰি তই দেখোন ইয়াতে আছ হি আক কি আহিব নারে আন কালি দেখোন তই ইয়াত থাকিলে বারে বারে তুলে ফোন করে নহলে হলে নিজে আহি উলাহি ইতা কত ইমান দিন ইয়াত আছ হি ই ফোন এটাও করা নাই তুই সরলে হাও নাই আর আমার ঘরেও হানে কি কইনু মই বারু ইতা আইতা কথাবুর কেন কি কও মা কথাবুর কলু কিন্তু আইতা আইতা বয় হৈ হই আহিছে মোর এবলা কথা গম পালে তেও বড় কষ্ট পাব তাতে তেও বেমাৰো হৈ থাকে ইটু হিটু কি হইছো না জানি ফোন কৰা কথা নাই মই কইছ নহ আইতা মতিছে বুলি কৈ দিবি হি আহিবে সাবি

চোৱাচোন চাইলি আইতাই বাৰু সেই নিব্ৰক লৈ কিমান হেঁপাহ কৰে আইতাকনো কথাবোৰ কেনেকৈ কওঁ মায়েও ক'ব পৰা নাই আইতাৰ আগত আইতাই বৰ দুখ পাব মোৰ কথাবোৰ শুনিলে তাকেহে অ নিধি কি কৰিবা ন উপায়ো নাই কিন্তু আইতাকতো এদিন কথাবোৰ ক'বই লাগিব ন তেওঁ যদি বেলেগৰ মুখৰ পৰা গম পায় তেতিয়া কথাটো বেছি বেয়াহে হ'ব সেইটোৱে মোৰ ভাবি ভাবি চিন্তা লাগিছে আইতাৰ মুখখনলৈ চালি মোৰ ক'বলৈ সাহস নকয় তেওঁ যে নিব ইমান মৰম কৰে নহয় নিজৰ নাতিয়েকৰ দৰে মৰম কৰে আৰু যদি এইবিলাক কথা মই কৈ দিওঁ তেওঁ যে নিবীৰক দেখিব নোৱাৰা হ'ব আৰু সিহঁতৰ ঘৰত গৈ গালি দিয়েগৈ বুলিয়ে ভয় আইতাৰ আকৌ চকুত ময়ো সেই হেঁপাহটো দেখিছোঁ হয়ো দিয়াচোন একমাত্ৰ তুমিয়ে নাতি নি আছিলা তোমাক আইতাই কিমান মৰম কৰে সেইদৰে সেই নিবিৰকো বহুত মৰম কৰে সেইটো কাৰণে তোমালোকক লৈ আইতাৰ আশাবোৰো বহুত বেছি একো নাই চব ঠিক হৈ যাব দিয়া এতিয়া চিন্তা কৰি নাথাকিবা সেইবোৰ কথাবোৰতো চিন্তা নকৰো বুলিয়ে ভাবো মনটো ফূৰ্তি কৰিয়ে থাকো এতিয়া আকৌ ঘপকে আইতাই কথাটো সুধি দিলে যে সেইটো কাৰণে চিন্তা নকৰাকৈ থাকিবই নোৱাৰা হলো আপুনি ইয়াত যে আজি আকৌ ওলালেহি কিবা কাম আছিলে নেকি মই সেই কথা এটা কবলৈহে আহিলো নহ'লে আকৌ মোৰো আহি থাকিবলৈ মন নাই কিন্তু এতিয়া আমি যেতিয়া নেকি আৰু সম্পৰ্ক এটা গঢ়িব লৈছো সেইটো কাৰণে ভাবিলো কিছুমান কথা কৈ থৈ যোৱাই ভাল হ'ব কি কথা কওকচোন আপোনাৰ ল'ৰা যে বিয়া পতা বুলি আপুনি মোক কিয় কোৱা নাছিলে আপুনি যে মানে ক'ত গম পালে কেনেকৈ গম পালে সেইটো ডাঙৰ কথা নহয় ক'ত গম পালোঁ কিন্তু মানে আপুনি যে মোৰ পৰা ইমান ডাঙৰ কথাটো লুকাই ৰাখিলে এতিয়া মোৰ ছোৱালীয়ে গম পালে আপোনাৰ ল'ৰা যে বিয়া পতা বুলি কিন্তু এটা কথা মোৰ সেইটোক লৈ একো প্ৰব্লেম নাই বাৰু কিন্তু মই বেলেগ এটা কথাৰ কাৰণেহে আহিছোঁ কি কথা কওকচোন আৰু আপোনালোকে কথাটো ক'ত গম পালে সেইটো কথা কওক মোক কিয় আপোনাৰ ল'ৰাই মোৰ ছোৱালীক সেই লগ কৰিব মাতিছিলে বুলি আপুনি গম নাপায় নেকি নিবি সেই তেখেতৰ বাবে ছোৱালীক লগ কৰিব গৈছিল আনকালে দেখোন মোৰ ওপৰত খঙে কৈ থাকে ছোৱালীৰ কথা ক'লে মই মানে কি হৈছে ধৰিবই পৰা নাই নিবিয়ে আপোনাৰ ছোৱালীক লগ কৰিব গৈছিল সি দেখোন মোক কোৱা নাই বৰ আচৰিত পায় মাক হৈও মানে ল'ৰাই ক'ত গৈছে ক'ত নাই যে আপুনি গমেই নাপায় আপুনি কিন্তু এতিয়া বেছি কথা কৈছে দেই লিমিটত থাকিব আপুনি পাহৰি নাযাব আকৌ নিজৰ ষ্টেটাছৰ কথা মই বুলিহে আপোনাৰ ছোৱালীক সেই পচন্দ কৰিব লৈছোঁ নহ'লে এনেকুৱা ভাল ঘৰলৈ তেতিয়া সেনেকুৱা ছোৱালী নানেই মানাহে আপুনি মোক হাঁহিও লাভ নাই কৈও লাভ নাই কাৰণ আপোনাৰ সেই ল'ৰাই এতিয়া আগতে বিয়া পতা তেনেকুৱা আকৌ বিয়া পতা মানুহ হ'লে বেলেগ ছোৱালী নাহেও নহয় এই মানে অলপ বেছিয়ে হৈছে এইবোৰৰ লগত সম্পৰ্ক কৰাতকৈ মই নকৰাই ভাবিছিলে পাই বেছিয়ে মোক চলাইছে মোৰ লগত পিছে মই কোৱা কথাবোৰৰ কাৰণে বেয়া নাপাব আপোনাৰ ল'ৰাই নিজে ক'লে মোৰ ছোৱালীক সি যে বিয়া পতা বুলি আৰু মোৰ ছোৱালীক এই সম্পৰ্কটোৰ কাৰণে মানা কৰি দিব কৈছে কি নিবি মানে এইবিলাক কৰি ফুৰিছেগৈ আৰু মোক কোৱাও নাই আৰু এটা কথা সি মোৰ ছোৱালীক আপোনালোকক কথাবোৰ ক'বলৈ মানাই কৰিছিলে কিন্তু মই আকৌ থাকিব নোৱাৰিলোঁ নহয় ইমান ডাঙৰ কথাটো আৰু মোৰ ছোৱালী গম পোৱাৰ পাছত মোৰ আগত নোকোৱাকৈ থাকিবনে সেইটো কাৰণে মই আপোনাকে ডাইৰেক্ট ক'ব আহিলোঁ পিছে আপোনাৰ ছোৱালী এতিয়া মোৰ ল'ৰালে বিয়া সোমাবনে নোসোমায় সেইটোহে ডাঙৰ কথা তাইক বাৰু মই বুজাই আছোঁ ল'ৰাটো ভালেই বোলো সঁচা কথাবোৰ আগতীয়াকৈ কৈ দিছে এতিয়া তাই মোৰ কথা শুনি বিয়াত বহিব সেইবিলাকলৈ একো প্ৰব্লেম নাই কিন্তু আপোনাৰ ল'ৰাহে আকৌ এতিয়া কি কৰে সেইটোৱেইটো ডাঙৰ কথা মই বাৰু এতিয়া নিবিৰক কেনেকৈ বুজাম সি যদি সেই ছোৱালীজনীৰ আগতে এইবিলাক কথা ক'ব পাৰিছে সি আৰু মোৰ কথা শুনিবনে কি হ'ল কি ভাবিছে আপোনাৰ ল'ৰা আকৌ বিয়া পাতিবলৈ চাগে সন্মতি নাই মোৰ তেনেকুৱা লাগিছিল নাই নাই আপুনি যিটোবোৰ কথা নক'ব দেই মোৰ ল'ৰাই মোৰ বাহিৰে বেলেগৰ কাৰো কথা নুশুনে মই যিটো ক'ম সেইটোৱে হ'ব হয় দিয়ক আপোনাৰ কথা কিমান শুনি আৰু আপোনাক কিমান মানে গম পোৱা গৈছে বাৰু কথাবোৰ শুনিয়েই হ'ব হ'ব এতিয়া আপুনি ইয়াৰ পৰা যাওক মই কি খবৰ আছে পিছত আপোনাক জনাম বাৰু হ'ব দিয়ক তেনেহ'লে আহিছোঁ ভাল খবৰটো শুনিবলৈ পাম বুলি আশা থাকিল